নমস্কার সকলকে নমস্কার জানাইছো, মই দীপক কুমার। তো একদিন অসমৰ বিভিন্ন প্রান্তত, ভারতবর্ষৰ বিভিন্ন প্রান্তত, লগতে বিশ্বৰ বিভিন্ন প্রান্তত কেবল নাগাৰা নাম বিতর্কই হোক নাইবা মানে নাগাৰা নামৰ স্বকীয়তাই হোক, কেবল নাগাৰা নামৰ ধ্বনি বিয়পি গৈছে। সো সেইদিনা গুজরাতৰ পৰা মোক ফোন মাৰিছিল, নাগাৰা নামৰ ভিডিঅ' চাই আছে। সো সেইদিনা ছত্তীশগড়ৰ পৰা ফোন মাৰিছে, অৰুণাচলৰ পৰা ফোন মাৰিছে, বা বিভিন্ন প্ৰান্তৰ পৰা আমি ভিডিঅ' আপলোড কৰি আছোঁ। দৰ্শকসকলে ভাল পাইছে, কিছুমান বেয়াও পাইছে, কি ক'ম আৰু, মই ইমানখিনি ক'ব নাযাওঁ। তো নাগাৰা নামৰ এই বিতৰ্কৰ মাজতে নাগাৰা নামৰ বাবে এটা ভাল খবৰ। তো নাগাৰা নামৰ লোকশিল্পী হিচাপে নাগাৰা নামৰ এগৰাকী মহিলা পাঠকে মহিয়সী বঁটা লাভ কৰিছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত। এইটো আন্তৰ্জাতিক নাৰী দিৱস উপলক্ষে ৰত্নমৰ উদ্যোগত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজন কৰা হৈছিলে অসম ৰাজ্যিক মহিলা আয়োগৰ সহযোগত। তো এইখিনিতে মই উল্লেখ কৰিছোঁ, এই বঁটা প্ৰদান অনুষ্ঠানত উপস্থিত আছিলে অসমৰ অতিকে শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী মহোদয় মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ, লগত উপস্থিত আছিলে জয়ন্ত মল্ল বৰুৱা আৰু বিভিন্ন গণ্য মান্য ব্যক্তিসকলৰ উপস্থিতিত এই বঁটা প্ৰদান কৰা হয়। 2023 বৰ্ষৰ বাবে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা 5গৰাকী বিশেষ মহিলা এই বঁটা প্ৰদান কৰা হৈছিলে। আৰু তাৰ ভিতৰতে আমাৰ অসমৰ লোকশিল্পীৰ ফালৰ পৰা এই খিতাপ, এই সন্মানটি বুটলিবলৈ সক্ষম হ'ল আমাৰ নাগাৰা নামৰ বাবে আটাইতকৈ ভাল খবৰ। আমাৰ সন্মানীয় বহুতে নাগাৰা নামৰ মহিৰথী বুলি কয়, বহুতে নাগাৰা নামৰ মানে দ্বিতীয়জন তেনেকুৱা পাঠক নাই বুলি কয়, এইটো দৰ্শকৰ মত। মাননীয় কৈলাশ তালুকদাৰদেৱৰ সহধৰ্মিনী, মোৰ শ্ৰদ্ধাৰ বৈজয়ন্তী নাথ তালুকদাৰ বাইদেউ এই মহিয়সী বঁটা লাভ কৰে। তেখেতক এই বঁটাত আছিল 15,000 টকা, লগতে মানপত্ৰ আৰু এটা মানে অতি ভাল লগা এটা বঁটা। অসমৰ 5গৰাকী বিভিন্ন মানে দক্ষতা থকা মহিলাৰ ভিতৰত আমাৰ লোকশিল্পীৰ পৰা এই বঁটাটি আজৰি আনিবলৈ সক্ষম হ'ল। এই স্বগতে মই বাইদেউলৈ বিশেষভাৱে মোৰ তৰফৰ পৰা, ডিকে দীপক কুমাৰ এই ইউটিউব চেনেলৰ তৰফৰ পৰা মই আন্তৰিক ধন্যবাদ জনাইছোঁ। অসমৰ নাগাৰা নামৰ শিল্পীসকলে এনেদৰে আগুৱাই যাওক। তো এইখিনিতে এটা কথা ক'ম, আগতে ইয়াৰ পূৰ্বে বহু বছৰ আগতে নাগাৰা নামৰ শিল্পীসকলক মানে চহা জীৱনৰ, যাৰ লিখা পঢ়া নাই, মানে নিৰক্ষ লোকেহে নাগাৰা নাম পৰিৱেশন কৰে বুলি এটা অন্ধবিশ্বাস আছিলে। কিন্তু এতিয়া শিক্ষিত যুৱক যুৱতীসকলে এই নাগাৰা নামৰ প্ৰতি ধাউতি বাঢ়িছে আৰু নাগাৰা নামৰ এটা নতুন আলোড়নৰ সৃষ্টি হৈছে। এটা চলি আছে কৰিশ্মা নাথৰ এটা ঢৌ, আপোনালোকে গমেই পাইছে কৰিশ্মা নাথৰ ঢৌ। এচামে বিতৰ্ক কৰিছে, এচামে ভালো পাইছে সকলো ৰাইজৰ হাতত। নামসংঘ যদি বিৰূপ মন্তব্য দিছে, কিন্তু দৰ্শকসকলে ভালো পাইছে। তো যা নহওক, মই ইয়াৰ বেছিকৈ ক'বলৈ নাযাওঁ। এইটো বাইদেউৰ দৰে হয়তো এনেকুৱা বহুত শিল্পী আছে, তো যিসকলক হয়তো বহুতেই অসমৰ ৰাইজে, একাংশ ৰাইজে চিনি নাপায়। ইয়াৰ প্ৰচাৰৰ যিটো অসুবিধা আছিলে, যিটো নিউজৰ অসুবিধা, তো মই নিউজ চেনেলৰ বা বিভিন্ন নিউজ পৰ্টেল চেনেলৰ সাংবাদিকসকলক কাতৰ আহ্বান জনাইছোঁ। অসমৰ আৰু বহুতো নাগাৰা নামৰ শিল্পী আছে, আপোনালোকে আপোনালোকৰ মঞ্চত তেনেদৰে উপস্থাপন কৰক। নাগাৰা নাম কি, নাগাৰা নামৰ আধ্যাত্মিক দিশটো কেনেকুৱা, আৰু এই মহান শিল্পীসকলক যেতিয়া আপোনালোকৰ মঞ্চত লৈ যায় বা আপোনালোকৰ মঞ্চৰ জৰিয়তে অসমৰ বিভিন্ন মানুহক তেখেতসকলৰ মত বিনিময় অনুষ্ঠান এটা পাতি দিয়ে, তেতিয়া অসমৰ বিভিন্ন ঠাইৰ মানুহে বা বিভিন্ন ভক্তবৃন্দ এই নাগাৰা নামৰ বিষয়ে জানিবলৈ মানে সমৰ্থ হ'ব। তো জানো হওক, বাইদেউলৈ ধন্যবাদ জনালোঁ। পুনৰ নাগাৰা নামৰ শিল্পীসকলৰ সুস্বাস্থ্য দীৰ্ঘায় কামনা কৰিছোঁ। নাগাৰা নাম, আহক আমি একেলগে হাতে হাত ধৰি বিশ্বৰ বিভিন্ন প্ৰান্তৰ আমাৰ নাগাৰা নামৰ ধ্বনি লৈ যাওঁ। তো আজিলৈ কৰিছোঁ, ধন্যবাদ।